নমস্কাৰ বন্ধুসকল, মই বিষ্ণু আৰু আপোনালোকে চাই আছে মোৰ চেনেল বিষ্ণু মিছ ব্লগ। তো বহুত দিনৰ পৰা ভাবি আছিলোঁ যে কোচবিহাৰ যাম আৰু ৰাস চাবলৈ, কোচবিহাৰ কেনেকুৱা হয় ৰাস মেলা। তো ফাইনেলি আজি আহি পাইছোঁ আৰু আহোঁতে বহুত দেৰি হ'ল, মানে ট্ৰেইন সময়মতে ট্ৰেইন নাপালোঁৱে, সেইকাৰণে আৰু বহুত কিছু চাবলগীয়া আছিল। কিন্তু শুনিছোঁ মানে বন্ধুৱে ক'লে যে সকলো এতিয়া বন্ধ হৈ আছে, মানে 11টা বাজিছে। তো কি কৰিবি, ভাগ্যই বেয়া। তো যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম, কিন্তু স্কিপ নকৰা কৰি আপোনালোকে ভিডিঅ'টো সেইফালে চাই থাকক। তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। নৰ্মেল চাহটো ঘৰত সদায় খাই থাকোঁ, কিন্তু আজি বেলেগ টাইপৰ চাহ খাম, তন্দুৰী চাই। দোকানটোৰ নাম হ'ল এমেজিং তন্দুৰী চাই দোকান। তো খাই চাওঁ কেনেকুৱা টেষ্ট লাগে। আৰু চাহটোৰ দাম বোলে 70 টকা লাগে, এটা চাহৰ দাম 70 টকা। তো 70 টকা দামিক চাই খাই চাওঁ আজি কেনেকুৱা লাগে। খাবলৈ ৰেডি হ'লে এইবাৰ টেষ্ট কৰি চাম কেনেকুৱা টেষ্ট লাগে। ইয়াৰ জীৱনত প্ৰথমবাৰ তন্দুৰী চাই খাই পালোঁ আজি, সঁচাকৈ খুব ধুনীয়া লাগে খাই থাকিনে। এমাজিং চাই খালোঁ আৰু এতিয়া খাম এমাজিং পাণ, কিবা নাম নাইটো নাজানো। তো কিবা বোলে জুই থুই লগাই দিয়ে কিনে পাণ মুখত ভৰাই দিয়ে। তো বহুত দিনৰ পৰা দেখিছোঁ ভিডিঅ'ত কিন্তু এইটো। তো আজি খাই চাম কেনেকুৱা টেষ্ট পাণটোৰ। আৰু ইয়াৰ চাওক দেখিবলৈ পাইছে, চাওক পাণ জুই লগাই কিনে মুখত ভৰাই দিছে। পাণখন গৰম যেন পাইছিলোঁ, কিন্তু ঠাণ্ডা একচুৱেলি, ইমান গৰম নহয়। তো মিষ্টি জলপান বোলে পাণখনৰ নাম। তো খুবেই টেষ্ট লাগিল খাই কিনে।